kibangjini pai creepli ani six schedule apen methanga jokonga puthak seminar mate chithan chimuna mai kipadobonji pualong apglc asdc lapen onglunga songatum chitonglundi pini pai koni ni pai krehini ani analo por pai kethoma por mona apglc asdc hdl jakas ingorapli organization lapen ccu atum non kibangji ni pai creepli ani six schedule apen methanga jokonga puthak seminar mate chithan chimuna mai kipadobonji along chitonglun thik thik pupen phirangkia mai kipadobon लबांग सोलंग एपीएचएलसी पेन जे आई काठर माइफू एपीएचएलसी होलीराम तेरंग एएसडीसी खरसिंग तेरन जकास चेयरमैन लिटसोंग रोंगफर कन्वेनर इंकोराफ्ली ऑर्गेनाइजेशन रविंद्र रोंगपी सीसीयू लपेन कापरे कापरे गातुम असोंग जापुआतुम चितंगलुन बांगसो फेरंगके माइके फानांगक लाकी ननी फाइ क्रेफली आर्नी सिक्सिडे लपेन मेथांगा जकोंगा पुथाक आर्बोरेटम पार्क माटिपुंगालोंग कार्बियानोंग ऑटोनोमस काउंसिल पेन के पदपोन जियालोंग कचितांगडुन जियाफान जो फालो पालिलो लबांगसो लोलोंग हालाकि फाटु बाफान की अपोर्टा की पियोंग मुचेत सितामे लदाख लोकल्स मते किदोबारी मा तुमाफान अपोर की बिपोन की जुमपिक अनबाटा लाकी इसी बीजेपी पार्टीया मीटिंग सी के पदपोन पु जोंपोन पेन लबांगसो सेमिनार लोंके चितांगडुन दे पुसी फेरंगके तुमाफान पचिनी पोन दिफुपेन राजीव रंग पीडी पोर्ट कार्बी डेली न्यूज के ए आंदोलन तो केने के दमाबो पारे केने के मुहिमुर करबो पारे एतुर कारणे तेले के ए जेतु सेमिनार तेले के जे कोबो जे ए एमओएस अफ डिब्लक ठोका बस मिला आसे आरो जेतु ऑटोनोमीटा चोडा एमओएस एमओएस जेतु कन्फर्म কইছে दिसे ता बहुत ओरने दिसे एतु गाबोर कारणे किसवान मानव याक लय आनिसे फॉर एग्जांपल যেটো মহন্ত ননীগোপাল মহন্ত তেওঁ ছিক্সিডেল এক্সপাৰ্ট নহয় তেওঁৰে ইউনিভাৰ্চিটি এজন প্ৰফেচাৰ হেড অফ দ্য ডিপাৰ্টমেণ্ট পলিটিকেল চায়েন্স গুৱাহাটী ইউনিভাৰ্চিটি আমি জানো তেখেতক গতিকে এইবিলাক কৰিবৰ কাৰণে গতিকে তেওঁলোকে এইটো যে আই ৱাজ বুলি কয় তেওঁলোকে এই মুখখন অলপ মুচিবৰ কাৰণে এই ছেমিনাৰটো যে কোনো ভুল কৰা নাই কাৰণ এতিয়া ঢাকিবই লাগিব যিটো ইয়াত এম অ' এছৰ যিবিলাক নেকি দফা আছে এইবিলাকতো ডাঙৰ ডাঙৰ ভুল এটা ধাৰাত সোমাই দিছে কথাটো হৈছে আপোনালোকে শুনক এইটো চাপ'জ টু বি ভেৰি ইম্পৰ্টেণ্ট অন শিক্ষিত তাৰপে এম অ' এছ পেন থাকো আন মাল নেকি দুই কাবি লাহে নাম তাত নন লাচ বাংকে লাহে নাম চিঙাই নানি কোনো দিব চিঙাই নাই এটা চিঙাই পইচা ষ্টেক হোল্ডাৰ্ছ মানে পেল কার্বি আংলং আর লং কিন্তু সময় হিল ট্রাইব সাতুমা ফান বাংকে কেনাই সব জাতু ফান বাংসি কানিঙ্গি কেকলেম কে দাম পে নে ডিসকাশন দিবিল বাংকে আপত্তি নে নন স্টাডি লো আলো সোয়া ইনভাইটেশন আলো আলো সোয়া ইনভাইটেশন আলো লং সি লা টাইমিংস মখল লাং কোনতে দা টেক লং ইন যে লা ইন সেকেন্ড সেশন নট ফার্স্ট সেশন হুদ বাংকে মানে চিফ জাস্টিস তেয়ার বাং ইনভাইট করি পো লাং নি ভার্চুয়ালি শিকি পো লাস্ট অফ হি বাংকে 35 মিনিটস ইনুক দিয়ে পো পেলাক 15 মিনিট পরে ইনুক দিয়ে পো লা ফার্স্ট সেশন হুর বাং থুকে লা ইনভাইটি স্টেক হোল্ডার্স কার্বি আংল ওরা তোমাকে এফে জানিয়ে দিল কেনি ইউ আর চান্স সেকেন্ড সেশন হুর বাংকে 15 মিনিটস টাইম পি পো কেন লাস্ট অফ হি কে 1 আওয়ার 60 মিনিটস বাংকে ডক্টর মহন্ত লাম নিয়ে পো সেকেন্ড এক্সপার্ট ডক্টর মহন্ত বাংলাম নিয়ে পো কেন লাস্ট অফ হি বাংকে আকো মানে নিয়ে পো লাসো অফিসি 14 আলাং ইপুন নিলিপুন ইপুন লাদাক লা আসো আন্দোলন কে তো বাংকে লা বাংকে 14 14 জন নাম আছে ইয়া এই 14 জন এজনের বাহিরে কিন্তু বাকি গুটে কেন কার্বি আংল এই কার্বি আংলর মানু বিলাক সময় দিছে মাত্র 9 মিনিট কই 9 মিনিট কম হবে কিন্তু ডক্টর মহন্ত 60 মিনিট কথা কবে বাকি দেশ কোনবা 35 কোনবা 15 কোনবা 20 বা 25 কম কার্বি আংলত আহি শিখিল এরিয়াত আহি শিখিলর ভিতর থকা মানুষবিলাক কথা কব নিদিব শিখিলর বাহিরর মানুষ কোনো এক্সপার্টও নহয় ললিগোপাল মহন্ত কোনো শিখিলর এক্সপার্ট নহয় অটোমি এক্সপার্ট নহয় এক ঘন্টা কথা কব তারমানে কি আমি গই তারপর ডিবেট করব নি ডিসকাশ করব নি দিয়ে তুফান বাংকে নাংলা গুণ প্রমোশন মিটিং দোক সেমিনার দোক যা কো যে পেকলাক কো জোন সরকার মেসেন লগত হই লাহাই মত এক লোকে লাহাই অর্গানাইজেশন দুটা লাসি ইনটু পুরো দিস ইজ এমপ্লয় এমওএস অর কিছমান ক্লজর বিরুদ্ধে আমি বিরোধিতা করার কারণে এটুর বিরুদ্ধে কারণে এই গুটেই বছর ঠান্ডা করিবর কারণে হে এটু মানে কিন্তু যেটু এমওএস আমি অপোজ করি আছো অপোজ করা একো
ফাংফ কথা নহয়, ফ্রম বিগিনিং এই প্রিএম্বলৰ পৰা আৰম্ভ কৰি গোটেইখিনি তাত এটা হিডেন এজেণ্ডা আছে। আৰু 2.3 কথাটো সবে জানে, টু আমি অপোজ কৰিছোঁ। 2.9 এইটো 2.9 হলে এনেকা কথা, আণ্ডাৰ ক্লজ 2.9 দি এম অ' এছ অফ 2021 দ্য কে এ চি ইজ বিং ড্ৰেগ ফৰ বাৰিং আণ্ডাৰ দ্য গভৰ্ণমেণ্ট অফ আসাম লাইক ড্ৰেগিং এ গোট ফৰ শ্লটাৰ। দিস ইজ শেমফুল এণ্ড ট্ৰেজিক। দ্য ট্ৰাইবছ পিপুল অপোজ দিছ ডেষ্ট্ৰাকশ্যন অফ দ্য ছিক্স শ্বিডিউল ফৰ ক্ৰিয়েটিং বংগভূমি। এইটো বংগভূমিহে হ'ব। আৰু আমাক ক'ব, আৰু ক'বলৈ আৰম্ভ কৰিছিল আমাক এই কাছাৰৰ বৰাক ভেলী মিনি ছেক্ৰেটেৰিয়েটৰ তাতে জইন কৰিবলৈ কৰিব লাগে বুলিও কোৱা আৰম্ভ হৈছিল। সেইকাৰণে এইটো বংগভূমি ক্ৰিয়েট কৰা এটা পদ্ধতি। সেইকাৰণে এইটো ছাগলী যে টানি লৈ গৈ থাকি পেলাই যে মাৰি পেলায়, সেইটো নিচিনা আমাৰ অট'নমাস কাউন্সিলকটো আসাম গভৰ্ণমেণ্ট আণ্ডাৰত পুতিবলৈ লৈ গৈ আছে। একদম ছাগলীয়ে লৈ গৈ পেলাই তাত কাটি পেলাই মাৰি থোৱা নিচিনাহে হ'ব। সেইকাৰণে আমি এইটো হোল হাৰ্টেডলি আমি অপোজ কৰোঁ। আৰু এইটো ছেমিনাৰ আমি মোক ইমানলৈকে মাতিছে, চি এম অ' টেলিফোনতো কৈছে, আৰু 5টা নে 6টা ইনভিটেশ্যন কাৰ্ড আমি পালোঁ, মই অকল মই মোৰ আৰু এ পি এছ এল চি কাৰণে। আমি ভাবোঁ এইটো এ পি এছ চিহে ডাইৰেক্টেড নেকি, টাৰ্গেটেড নেকি আচলতে। সেইকাৰণে কি দৰকাৰ আছে এইটো কৰিবলৈ, যদি এইটো আকৌ ৰিপিট কৰিছোঁ যে যদি 244A ইমপ্লিমেণ্ট কৰিবলৈ তাত যদি কৰিলোহেঁতেন, বা পাৰাগ্ৰাফ 2 চাব পাৰাগ্ৰাফ 7 কিয় এইটো ল বনাব পৰা নাই এইটো বুলি কথা যদি পাতিলোহেঁতেন, পাতিবলৈ ল'লোহেঁতেন, তেতিয়াহ'লে আমি সেইটো এটেণ্ড কৰিলোহেঁতেন। সেইকাৰণে এইটো ইউজলেছ বুলি আমি ভাবোঁ, সময় নষ্ট, টকা খৰচ কৰা। 70 ইয়াৰ্ছ পাছত এতিয়াহে ছিক্স শ্বিডিউলৰ ছেমিনাৰ পাতিব, 70 ইয়াৰ্ছ গ'ল, সেইটো কি কথা নহয় জানো? আগৰ পৰা কৰিব লাগিছিল। সেইকাৰণে আমি এইটো এটেণ্ড নকৰোঁ বুলি আমি সিদ্ধান্ত লৈছোঁ। সেই কাৰণত আমি এইটো এটেণ্ড নকৰোঁ। এটেণ্ড নকৰাৰ কাৰণটো হ'ল এনেকুৱা, যিবিলাক স্পীকাৰ মাতিছে গেষ্ট স্পীকাৰসকলক বহুত সময় দিয়া হৈছে, কিন্তু বাকী যি লোকেল যিবিলাক স্পীকাৰ, ছেকেণ্ড ছেশ্যনৰ যিবিলাক স্পীকাৰ, সেই স্পীকাৰবিলাকক মাত্ৰ 8 মিনিটকৈ সময় দিয়া হৈছে। এভাৰেজ 8 মিনিটকৈ সময় দিয়া হৈছে। গতিকে এইটো এটা ছেমিনাৰ নহয়, এইটো এটা গভৰ্ণমেণ্ট প্ৰগ্ৰেম, এইটো এটা পাৰ্টি প্ৰগ্ৰেম। আৰু ইয়াৰ প্ৰথম আৰু প্ৰধান উদ্দেশ্যটো হ'ল এম অ' এছ 2021ৰ যিটো চাৰ্টিং ক্লজ এগেইনষ্টে যিটো প্ৰতিবাদ চলি আছে, সেই প্ৰতিবাদটো দমাই ৰাখিবলৈ এটা পলিটিকেল প্লয় হয়। সেইটোৰ কাৰণে আমি জইণ্টলি এই ছেমিনাৰটো এটেণ্ড নকৰিবলৈ আমি ঠিক কৰিছোঁ, ডিচিশ্যন লৈছোঁ, আৰু আমি এটেণ্ড নকৰিম। ইয়াতে 14জন যিবিলাক স্পীকাৰ মতা হৈছে ছেকেণ্ড ছেশ্যনৰ কাৰণে, এই ছেকেণ্ড ছেশ্যনৰ 14জনৰ ভিতৰত এজন আছে এইটো সুপ্ৰিম কোৰ্টৰ পৰা আহিছে, বাকীটো সব ইয়াৰ লোকেল হয়, কাৰ্বি আংলঙৰ হয়। আমাক সময় দিয়া হৈছে 8 মিনিট। আৰু দ্বিতীয় কথাটো হ'ল, আমাক এইটো ইনফৰ্মেশ্যন আমাৰ প্ৰথমতে জনোৱা নাছিল, এই ছেমিনাৰৰ বিষয়ে, ইয়াৰ টপিকৰ বিষয়ে আমাক জনোৱা নাছিল, আগতীয়াকৈ জনোৱা নাছিল। গতিকে আমাৰ প্ৰিপেয়াৰেশ্যনৰ কোনো সময় দিয়া, যথেষ্ট সময় দিয়া নাছিল। গতিকে আমি খালি তাত দৰ্শক হৈ বহি থাকিবলৈতো আমি নাযাওঁ, গতিকে এই ছেমিনাৰ আমি এটেণ্ড নকৰোঁ। যিহেতু এই ছেমিনাৰৰ প্ৰথম আৰু প্ৰধান উদ্দেশ্যটো হ'ল এতিয়া চলি থকা যিটো প্ৰতিবাদ, সেই প্ৰতিবাদটো মহিমূৰ কৰিব লাগে, দমাই ৰাখিব লাগে, ইয়াৰে গতিকে আমি এইটো এটেণ্ড কৰিব নোৱাৰিম আৰু এটেণ্ড নকৰোঁ।
on six shedule labangso carbing long termas council pe kapin chong men kapa doji bahala bangke nili tum jung jung men kala ke six shedule seminar kali labangke nili tum ke BJP party tuma meeting bus lim ke hokang tung lapen labangso seminar man ke nili tuma hin binge boycott lo join nila da ke tum carbi pe nila da party song chibu pe pin mel tum chingrum pe penala tum nili tum pinang tum mang nili tum labangso seminar man ke nili tuma hin binge boycott lo lapen jase met pet labangso seminar long ke bangje ke ala ladak do koil tum chief justice la former chief justice do ladak ronjon gogoi tum do po ladak lapen Debojit Soikia dum Debojit Soikia ke alang linut state government advocate lapen dulang Ronjon Gogoi da alang linon bang alang li ke damtang ning kan ap ke damtang am alang li former chief justice of India long sita me nona bang ke alang li BJP long se alang linut MP dang lo la si jat se met pe da bang ke nona bang ke alang li tum seminar rang bi lo hala so seminar rang bi long ke tum jet tong ne ke lapen jat se met pe la bang so seminar long ke komane tum dang nili tum nang hang badu mane hang sa da ke lam kar ju mase ki dunang chot la da bang nang than phan si ke bang chot pulo tang te jat se met pe nili tum kupi ma kisung nili tum kupi ma da kar beng long ra tum kupi ma ki sung da ke me thang mu di panan par kanun kaprek badu da chini ne da ke delhi pe na bang guwahati mela mang da badu da la chini ne la pen jase met tim kar beng long tuman ili jase met ki pu gang dung mang ke seminar biji pulo tang te biposi pinier ni non mos la bang jase met pet la so mos nang nang che sanger biposi la bang so seminar bi long lo ningkan flicap toxicap blengger pe da long seminar biji ne bi melo ta non por por ki bina poke si jase met pet tim kar beng long tuman ke la bang so non ke dam tang close close muka penangan tumka protes untum dole dema labang so MOS 2021 hala bang so IMOS apan ke ber iji lapen rat apan kapa mang guji ABDC dat semet pet labang so seminar mate BJP a party meeting busulun ke hokji labang ke ki mo chala si labang so seminar apan ke nilit mahin bin ke boycott lo nilit me kroy thek the lapen baddu da karbiang long rat kaddo ke don mandal